নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল লাৰ্ণ টু ফ্লাইলৈ। আজি আমি আলোচনাৰ বাবে বাছি লোৱা পাঠটি হৈছে ষষ্ঠ শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ অধ্যয়ন এক, খাদ্য আমি ক'ৰ পৰা পাওঁ পাঠটিৰ দ্বিতীয় অংশ। এই পাঠটি আলোচনা কৰাৰ প্ৰথম দিনা আমি আলোচনা কৰিছিলোঁ যে খাদ্য সামগ্ৰী আৰু ইয়াৰ উৎসসমূহ, অৰ্থাৎ আমি আমাৰ দৈনন্দিন জীৱনত কি কি খাদ্য খাওঁ, ইয়াৰ উপকৰণবোৰ কি কি আৰু ইয়াৰ প্ৰধান উৎসসমূহ কি কি। যেনে আমি আমাৰ দৈনন্দিন জীৱনত ভাত, দাইল, ৰুটি, চয়াবিন, মাছ, মাংস আদি বিভিন্ন ধৰণৰ খাদ্য খাওঁ। ইয়াৰে কিছুমান খাদ্য আমাৰ উদ্ভিদৰ পৰা পাওঁ, যেনে শস্য, মাহ, শাক পাচলি, ফল মূল আদি। এনেধৰণৰ খাদ্য উপকৰণবোৰৰ উৎসবোৰ হৈছে আমাৰ উদ্ভিদ। আৰু প্ৰাণীৰ পৰা আমি গাখীৰ, কণী, মাংসজাতীয় খাদ্য আমি পাওঁ, যেনে আমি মাখন, ক্ৰীম, চানা, দৈ আদি। এনেধৰণৰ আমি সামগ্ৰীবোৰ আমি প্ৰাণীৰ পৰাই পাওঁ। গতিকে আজি আমি ইয়াৰ পৰৱৰ্তী অংশখিনি আলোচনা কৰিম। ইয়াৰ পৰৱৰ্তী অংশখিনিত আমাৰ আছে খাদ্য হিচাপে উদ্ভিদৰ অংশ আৰু প্ৰাণীৰ পৰা উৎপাদিত বস্তু। অৰ্থাৎ খাদ্য হিচাপে আমি উদ্ভিদৰ কোনবোৰ অংশ খাওঁ। আমি সকলোৱে জানো যে আমি কিছুমান আমি উদ্ভিদ আমি শাক হিচাপে খাওঁ, হয়নে? যেনে আমাৰ লাই শাক, লফা শাক, ঢেকীয়া শাক, পালেং, এনেধৰণৰ বিভিন্ন ধৰণৰ আমাৰ শাক আছে। এইবোৰ আমি শাক হিচাপে গ্ৰহণ কৰোঁ। কিন্তু কিছুমান আমি উদ্ভিদৰ আমি কেৱল আমি অকল পাত অংশই নহয়, ইয়াৰ বিভিন্ন অংশ আমি খাব পাৰোঁ। যেনে ৰঙালাওৰ যদি আমি চাওঁ, ৰঙালাও গছজোপা, ৰঙালাও গছৰ আমি কি খাব পাৰোঁ? ৰঙালাও গছৰ আমি ফুলপাহো খাওঁ। যেনে আমি ফুলপাহ আমি পিঠাগুড়ি ডুবাই আমি ভাজি খাওঁ। ইয়াৰ আমি পাতগিলাও খাওঁ, ৰঙালাও আগবোৰ আমি শাক হিচাপে সিজাই খাওঁ। আৰু ৰঙালাওটো আমি খাওঁ, যিটো আমাৰ ফল বুলি ক'ব পাৰি, পাচলি বুলি ক'ব পাৰি, সেইটোকো আমি খাওঁ। এনেধৰণৰ আমাৰ কিছুমান উদ্ভিদ আছে যিবোৰ উদ্ভিদৰ আমাৰ বিভিন্ন ধৰণৰ আমি তাৰ অংশবোৰ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ। অৰ্থাৎ তাৰ পাত হ'ব পাৰে, ফুল হ'ব পাৰে, কাণ্ডবিদ হ'ব পাৰে। কিছুমান উদ্ভিদৰ আমি শিপাও আমি বিভিন্ন ঔষধ হিচাপে আমি খাব পাৰোঁ। ঠিক তেনেদৰে আৰু কিছুমান উদ্ভিদ আমাৰ আছে যিবোৰৰ পৰা আমি বিভিন্ন অংশ আমি খাদ্যৰ উপযোগী আমি কৰি ল'ব পাৰোঁ, হয়নে? আৰু ঠিক তেনেদৰে তোমালোকে আৰু কিছুমান উদ্ভিদৰ কথা ভাবিব পাৰা যিবোৰ উদ্ভিদৰ আমি বিভিন্ন ধৰণৰ অংশ খাব পাৰোঁ। অৰ্থাৎ কিছুমান উদ্ভিদৰ আমি এটাতকৈ বেছি অংশ আমি খাব পাৰোঁ। গতিকে আমি উদ্ভিদৰ ক্ষেত্ৰত পালোঁ যে উদ্ভিদৰ আমি বিভিন্ন ধৰণৰ অংশ আমি খাব পাৰোঁ। কেৱল আমি উদ্ভিদক আমি শাক হিচাপেই নহয়, ইয়াৰ আমি ফল, পাচলি, শিপা, পাত তথা কাণ্ডও আমি খাব পাৰোঁ। আৰু প্ৰাণীৰ পৰা উৎপাদিত বস্তু বুলি ক'লে আমি কি বুজোঁ? প্ৰাণীৰ পৰা উৎপাদিত বস্তুবোৰ আমাৰ কি কি হ'ব পাৰে? গাখীৰ হ'ব পাৰে, দৈ হ'ব পাৰে, ক্ৰীম হ'ব পাৰে, মাখন হ'ব পাৰে। এইবোৰ সামগ্ৰীবোৰ আমাৰ ক'ৰ পৰা আমি পাইছোঁ? এইবোৰ আমি পাইছোঁ প্ৰাণীৰ পৰা। অৰ্থাৎ প্ৰাণীৰ পৰা আমি সেইবোৰ উৎপাদন কৰিব পাৰিছোঁ বিভিন্ন ধৰণৰ পদ্ধতিৰে। আমি ঘৰুৱাভাৱেই হওক বা উদ্যোগতেই হওক, আমি সেইবোৰ প্ৰাণীৰ পৰা প্ৰধানকৈ আমি গ্ৰহণ কৰি, সংগ্ৰহ কৰি তাক আমি বিভিন্ন পদ্ধতিৰে আমি খাদ্যৰ অৰ্থাৎ খোৱাৰ উপযোগী আমি কৰি ল'ব পাৰোঁ। ঠিক তেনেদৰে তোমালোকে ইয়াত আছে আমাৰ বুট দেখুৱাইছে, বুট চানা দেখুৱাইছে, মগু দেখুৱাইছে। আমি সকলোৱে জানো যে আমি কেতিয়াবা আমাৰ কি হয়, বুট বা মগু যদি আমি কিছুদিন থৈ দিওঁ বা তিতা কাপোৰ এখনে যদি আমি মেৰিয়াই থৈ দিওঁ, তেতিয়া কি হয়, আমাৰ এনেধৰণৰ গজালি ওলায়। ইয়াৰ পৰা আমি কি বুজিলোঁ যে এই বুট বা এই মগুবোৰ আমাৰ ক'ৰ পৰা আহিছে? উদ্ভিদৰ পৰা আহিছে। তোমালোকে যদি ইয়াক ক'ৰবাত এনেকৈ মাটিত পেলাই থৈ দিয়া, তেতিয়া কি দেখিবা, যে তাৰ পৰা সৰু সৰু পুলি নিচিনা ওলোৱা দেখিবা। ইয়াৰ পৰা আমি কি বুজিলোঁ যে
এই বুট বা এই মগুৰ উৎস কি? উদ্ভিদ। ঠিক তেনেদৰে আমাৰ এই মৌচাক, এইটো হৈছে মৌচাক। ইয়াত কি হয়, মৌমাখিবোৰে ফুলৰ পৰা বিভিন্ন ৰস সংগ্ৰহ কৰে আৰু সংগ্ৰহ কৰি আনি মৌচাকত জমা কৰি ৰাখে আৰু সেইবোৰ আমি পৰৱৰ্তী সময়ত মৌজোল হিচাপে আমি খাওঁ, হয়নে? গতিকে এই মৌজোলবিধ আমাৰ ক'ৰ পৰা পালোঁ? এই মৌজোলবিধ আমি পালোঁ প্ৰাণীৰ পৰা। প্ৰাণীয়ে তেহেঁতে বিভিন্ন ধৰণৰ ফুলৰ পৰা সংগ্ৰহ কৰি আনে আৰু সেই সংগ্ৰহ কৰি অনা ফুলৰ ৰসবোৰ মৌচাকত জমা কৰি ৰাখে আৰু মৌচাকত জমা কৰাৰ পাছত আমি সেয়াক মৌজোল হিচাপে আহৰণ কৰিব পাৰোঁ। প্ৰাণীৰ পৰা আমি মৌজোল পাওঁ, কিন্তু তাৰ প্ৰধান উৎসটো আন এটা উৎস বুলি ক'বলৈ গ'লে মৌজোলৰ আমাৰ সেয়া উদ্ভিদেই হ'ব। কাৰণ প্ৰাণীয়ে উদ্ভিদৰ পৰাই, ফুলৰ পৰাই কি কৰে, মৌজোলটো বিভিন্ন ৰসবোৰ, ফুলৰ ৰসবোৰ, মিঠা ৰসবোৰ সংগ্ৰহ কৰে, সংগ্ৰহ কৰি আনি মৌচাকত জমা কৰি ৰাখে। গতিকে আমি এই অংশটোৰ পৰা কি বুজিলোঁ, যে খাদ্য হিচাপে আমি উদ্ভিদৰ কি কি অংশ আমি খাওঁ আমাৰ দৈনন্দিন জীৱনত, আৰু প্ৰাণীৰ পৰা আমি কি কি সামগ্ৰী খাদ্য হিচাপে আমি গ্ৰহণ কৰিব পাৰোঁ। ইয়াৰ পাছৰ পইণ্টত আছে প্ৰাণীবোৰে বাৰু কি খায়। প্ৰাণী বুলি ক'বলৈ গ'লে আমাৰ তিনি প্ৰকাৰৰ প্ৰাণী আছে, তৃণভোজী, মাংসভোজী আৰু সৰ্বভোজী। তৃণভোজী বুলি ক'লে আমি কি বুজোঁ, যিবোৰ জীৱ জন্তুৱে কেৱল গছ গছনি, সৰু সৰু উদ্ভিদ, তেনেধৰণৰ ঘাঁহ বন সেইবোৰ খাই জীয়াই থাকে, সেইবোৰক কোৱা হয় তৃণভোজী প্ৰাণী। মাংসভোজী বুলি ক'লে আমি কি বুজোঁ, যিবোৰ প্ৰাণীয়ে বা জীৱ জন্তুৱে অইন প্ৰাণীৰ মাংস খাই জীয়াই থাকে, সেইবোৰ প্ৰাণীক মাংসভোজী প্ৰাণী বুলি কোৱা হয়। আৰু সৰ্বভোজী বুলি ক'লে আমি কি বুজোঁ, সৰ্বভোজী বুলি হৈছে যিবোৰ প্ৰাণী বা জীৱ জন্তুৱে মাংস তথা সৰু ঘাঁহ বন উদ্ভিদ আদি সকলোবোৰ গ্ৰহণ কৰে, অৰ্থাৎ যিবোৰ প্ৰাণীয়ে বা জীৱ জন্তুৱে সকলোবোৰ ধৰণৰ খাদ্য তেওঁলোকে খায় সেইবোৰেই হৈছে সৰ্বভোজী প্ৰাণী। সৰ্ব মানে হৈছে সকলো, গতিকে তেনেধৰণৰ জীৱ জন্তুৱে সকলো ধৰণৰ খাদ্য গ্ৰহণ কৰে। গতিকে আমি এই তিনি প্ৰকাৰৰ প্ৰাণী আমি পালোঁ। গতিকে ইয়াত সেইখিনি কথাই লিখা আছে, তৃণভোজী প্ৰাণী কাক বোলে, মাংসভোজী প্ৰাণী কাক বোলে আৰু সৰ্বভোজী প্ৰাণী কাক বোলে আৰু তেওঁলোকে কেনেধৰণৰ খাদ্য তেওঁলোকে খায়, এইবোৰ তালিকা আছে। তোমালোকে নিজে চিন্তা কৰি এই তালিকাবোৰ পূৰ্ণ কৰিব পাৰিবা। গতিকে আজিৰ পাঠটো আমি ইমানতে সামৰণি মাৰিম। ইয়াৰ পৰৱৰ্তী অংশত আমি ইয়াৰ পাঠভিত্তিক অনুশীলনীবিলাক আমি আলোচনা কৰিম। গতিকে গোটেই পাঠটো আকৌ এবাৰ মই তোমালোকৰ আগত কৈ দিছোঁ। এই পাঠটি আছিল খাদ্যৰ ওপৰত, খাদ্য আমি ক'ৰ পৰা পাওঁ। গতিকে খাদ্য হিচাপে আমি দৈনন্দিন জীৱনত বিভিন্ন ধৰণৰ খাদ্য আমি গ্ৰহণ কৰোঁ, ভাত দাইল, মাংস, মাছ, কণী, গাখীৰ আদি বিভিন্ন ধৰণৰ খাদ্য, আৰু এই খাদ্যবোৰৰ উৎসবোৰ প্ৰাণী আৰু উদ্ভিদ। কিছুমান খাদ্য সামগ্ৰী আমি উদ্ভিদৰ পৰা গ্ৰহণ কৰোঁ আৰু কিছুমান খাদ্য সামগ্ৰী আমি প্ৰাণীৰ পৰা গ্ৰহণ কৰোঁ। আৰু খাদ্য হিচাপে আমি উদ্ভিদৰ কোনবোৰ অংশ খাওঁ, পাত, শিপা, ডাল, ফল, পাচলি, ফুল আদি বিভিন্ন ধৰণৰ আমি অংশ খাদ্য হিচাপে আমি খাব পাৰোঁ। আৰু প্ৰাণীৰ পৰা উৎপাদিত বস্তু বুলি ক'লে গাখীৰ, মাংস, দৈ, কণী আদি এনেধৰণৰ বিভিন্ন ধৰণৰ খাদ্য আমি প্ৰাণীৰ পৰা পাব পাৰোঁ, তথা এই মৌজোলো আমি প্ৰাণীৰ পৰাই পাওঁ। প্ৰাণীয়ে বিভিন্ন ধৰণৰ ফুল গছৰ পৰা সেয়া সংগ্ৰহ কৰি আনে ফুলৰ ৰস, আৰু তাৰপিছত আমি তাক মৌজোল হিচাপে পাব পাৰোঁ। আৰু প্ৰাণীবোৰে কি খায়, কি খায় বুলি ক'লে আমি তিনি প্ৰকাৰৰ প্ৰাণী আছে, তৃণভোজী, মাংসভোজী আৰু সৰ্বভোজী। আৰু এই তিনি প্ৰকাৰৰ প্ৰাণীয়ে ভিতৰত তৃণভোজী প্ৰাণীয়ে কেৱল ঘাঁহ বন, সৰু উদ্ভিদ আদি খাই জীয়াই থাকে, মাংসভোজী প্ৰাণীয়ে কেৱল মাংস খাই জীয়াই থাকে, অন্য প্ৰাণীৰ বা জীৱ জন্তুৰ মাংস তেওঁলোকে খায়। আৰু সৰ্বভোজী বুলি ক'লে যি প্ৰাণী বা জীৱ জন্তুৱে সকলো ধৰণৰ খাদ্য গ্ৰহণ কৰিব পাৰে, ঘাঁহ বনেই হওক, লাগিলে মাংসই হওক, সকলো ধৰণৰ খাদ্য সামগ্ৰী তেওঁলোকে গ্ৰহণ কৰে সৰ্বভোজী প্ৰাণীয়ে।
গতিকে আমাৰ পাঠটো চমুকৈ ক'বলৈ গ'লে সিমানখিনিয়ে আছিল। তোমালোকে গোটেই পাঠটো পুনৰবাৰ নিজে ভালকৈ পঢ়িবা, বুজিবলৈ চেষ্টা কৰিবা, আৰু আমি ইয়াৰ পৰৱৰ্তী অংশত আমি ইয়াৰ অনুশীলনী প্ৰশ্নখিনি আমি কৰিবলৈ যত্ন কৰিম। আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপোনালোকে ভিডিঅ'টো আপোনালোকৰ বাবে উপযোগী বুলি ভাবে, তেনেহ'লে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকি। ধন্যবাদ।